ডি ডাব্লিউ তৰফৰ পৰা এল পি ইউ পি শিক্ষক নিযুক্তিৰ লগত জড়িত এখন নতুন নটিচ শ্বেয়াৰ কৰিবলৈ লৈছোঁ। 25 আগষ্ট তাৰিখে প্ৰকাশ পোৱা এই নটিচখন হৈছে ফিজিকেলি ডিজেবিলিটি যিসকল কেণ্ডিডেট অৰ্থাৎ পি ডাব্লিউ ডি কেণ্ডিডেটসকলৰ ভেৰিফিকেশ্যনৰ ফেজ টুৰ বাবে আহিছে। যিসকল কেণ্ডিডেটে 11 ফেব্ৰুৱাৰী তাৰিখৰ এডভাৰ্টাইজমেণ্টটোৰ ক্ষেত্ৰত পি ডাব্লিউ ডি কেণ্ডিডেট হিচাপে আছিল তেওঁলোকৰ ভেৰিফিকেশ্যনৰ ক্ষেত্ৰত ফেজ টুৰ ক্ষেত্ৰত এই ভেৰিফিকেশ্যন প্ৰচেছটোসমূহ হ'ব। আৰু ইয়াৰ যিসকল কেণ্ডিডেটৰ নাম আছে সেইসমূহৰ ডিষ্ট্ৰিক্ট ৱাইজ লিষ্ট, ভেনু আৰু ডেট টাইম ডি ডাব্লিউ অফিচিয়েল ৱেবছাইট DW.assam.gov.in উপলব্ধ হ'ব। তেওঁলোকে গৈ পেলাই নিজৰ ৰেচপেক্টিভ ডিষ্ট্ৰিক্টৰ জইন ডাক্টৰ হেল্থ ছাৰ্ভিচৰ আগত তেওঁলোকৰ সেই তাত এটেণ্ড থাকিব লাগিব। তাৰপৰা সকলো কেণ্ডিডেটৰ লিষ্ট সেই লিষ্টসমূহ অফিচিয়েল ৱেবছাইটত থাকিব। আৰু মেডিকেল বোৰ্ডৰ আগত নিয়া ডকুমেণ্টৰ ক্ষেত্ৰত সকলো ৰেলিভেণ্ট অৰিজিনেল ডকুমেণ্ট, অনলাইন এপ্লিকেশ্যনৰ কপিটো, তাৰপৰা ছেল্ফ এটেষ্ট ফটোকপি দুটা ছেট, পাছপোৰ্ট ছাইজ ফটোকপি, পি ডব্লিউ ডি চাৰ্টিফিকেট, আৰু যিসকল কেণ্ডিডেটে এই ভেৰিফিকেশ্যন প্ৰচেছত এটেণ্ড থাকিব নোৱাৰে তেওঁলোকৰ কেঞ্চেল কৰি দিয়া হ'ব। যিটো কেণ্ডিডেটছাৰ এলিমেণ্টেৰী এডুকেশ্যনৰ ডাইৰেক্টৰৰ তৰফৰ পৰা এই গুৰুত্বপূৰ্ণ খবৰটো আহিছে আপোনালোকৰ লগত, এইটো শ্বেয়াৰ কৰিলোঁ। ধন্যবাদ।